কাইলৈ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোট গ্ৰহণ এনডিএ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক অভিলেখ সংখ্যক ভোটত বিজয় কৰাবলৈ বিজেপিৰ তৎপৰতা দ্ৰৌপদী মুৰ্মুৰ বাবে ভোট বিচাৰি বিৰোধী বিধায়কৰ ঘৰে ঘৰে শাসকীয় দলৰ চাহ জনগোষ্ঠীৰ বিধায়ক দিছপুৰ বিধায়ক আৱাসত কংগ্ৰেছী বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়া কমলাক্ষ দেৱপুৰকায়স্থ এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামকে ধৰি কেইবাজনো বিধায়কৰ বাসগৃহত উপস্থিত হৈ ভোট বিচাৰিলে মন্ত্ৰী সঞ্জয় কিষাণ ৰূপেশ কোৱালা তেৰছ কোৱালা মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীকে ধৰি বিজেপি নেতাই ৰাষ্ট্ৰপতি পদত দেশৰ প্ৰথমগৰাকী জনজাতীয় মহিলা প্ৰাৰ্থীক বিজয় কৰিবলৈ ভোট ভিক্ষা আৰু দুটাকৈ দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক এই মুহূৰ্তত কাইলৈ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটগ্ৰহণ এন ডি এ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক অভিলেখ সংখ্যক ভোটত বিজয় কৰাবলৈ বিজেপিৰ তৎপৰতা দ্ৰৌপদী মুৰ্মুৰ বাবে ভোট বিচাৰি বিৰোধী বিধায়কৰ ঘৰে ঘৰে শাসকীয় দলৰ চাহ জনগোষ্ঠীৰ বিধায়কে আপোনপতীয়া দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক দিছপুৰ বিধায়ক আৱাসত কংগ্ৰেছ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়া কমলাক্ষ দেৱপুৰকায়স্থ এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামকে ধৰি কেইবাজনো বিধায়কৰ বাসগৃহত উপস্থিত হৈ ভোট বিচাৰিলে মন্ত্ৰী সঞ্জয় কিষাণ আপোনপতীয়া দৃশ্য আমি দেখুৱাইছোঁ ৰূপেশ কোৱালা তেৰছ কোৱালা মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীকে ধৰি বিজেপিৰ নেতাসকলে এই আপোনপতীয়া দৃশ্য আমি দেখুৱাইছোঁ দিছপুৰৰ বিধায়ক আৱাসৰ পৰা ৰাষ্ট্ৰপতি পদত দেশৰ প্ৰথমগৰাকী জনজাতীয় মহিলা প্ৰাৰ্থীক বিজয়ী কৰিবলৈ ভোট ভিক্ষা আৰু ইয়াৰ কমলাক্ষ দেৱপুৰকায়স্থ বাসগৃহ দেখিবলৈ পোৱা গৈছে বিজেপি নেতাসকলক ইয়াৰ পোনপটীয়া দৃশ্য আমি দেখুৱাইছোঁ কাইলৈ ভোটগ্ৰহণ আৰু তাৰ পূৰ্বে এইদৰে ভোট বিচাৰিলে বিজেপিৰ নেতাসকলে যে চাহ শ্ৰমিক বা চাহ আদিবাসী স্বাধীন গোষ্ঠীৰ মানুহৰ কাৰণে আমি চবেই চিন্তা কৰিছোঁ গতিকে ৰাষ্ট্ৰপতি যিটো পাৰ্টি এটা পাইছোঁ আমি এন ডি এ দিছে মই ভাবিছোঁ আপোনালোকৰ ভোটটো আমি আশা কৰোঁ আমি ডিউ ৰেচপেক্ট দিয়ক আমি ৰেচপেক্ট কৰোঁ আদৰ কৰোঁ সন্মান সন্মান কৰোঁ বিমানীৰে মৰম কৰি আহিছিল আপোনাক চাহ জনগোষ্ঠী আৰু আদিবাসী সমাজৰ কাৰণে মাত মতা দেখিবলৈ পোৱা যায় বিধানসভাত প্ৰচাৰ কৰে সেইকাৰণে এইবাৰ প্ৰকৃতাৰ্থত আপুনি প্ৰমাণ কৰি দিব লাগে যে সঁচাকে আদিবাসী আৰু চাহ জনগোষ্ঠীৰ সমাজত আপোনাৰ ভোটটো দিলে গম পাম আৰু এইবাৰ পোনপ্ৰথমবাৰৰ বাবে ইতিহাসত পিছপৰা আমাৰ আদিবাসী সমাজৰ এগৰাকী মহিলাই সুযোগ পাইছে দেশৰ সৰ্বোচ্চ আসনত বহি গ'ল গতিকে আপোনালোকৰ সমৰ্থন আশীৰ্বাদ আমি দিছোঁ আপোনালোকে জানে যে ইতিহাসত প্ৰথমবাৰৰ বাবে এগৰাকী উপযুক্ত আদিবাসী মহিলাক ৰাষ্ট্ৰপতিৰ পদৰ বাবে প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু সেয়েহে আমি দলৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হৈছে গতিকে
আৰু এই আমাৰ এই আদিবাসী সমাজৰ এই উত্থানৰ যিটো সুযোগ সেই সুযোগত আমি অসমৰ সকলো জনসভাৰ আৰু সকলো প্ৰতিনিধিৰে আমি সুৰক্ষা দিব পাৰোঁ। আজি আপোনালোকে ইয়াতে আহিছে বহুত খুশি হৈছোঁ। মই একচুৱেলি ঘৰৰ পৰা যোৱাকালি আহিলোঁ। আমাৰো এটা দুখ আছে, দুখটো হ'ল মোৰ 3 নম্বৰ ব্ৰাদাৰ তেওঁ এই পিছতে ঈদৰ দিনা গুৱাহাটী মেডিকেল হেৰিত আছিলে ৰহণ হস্পিটেলত, তাত ঢুকালে। এটা ছোৱালী আছে মেট্ৰিক দিলে এইবাৰ, ল'ৰা এটা 3.5 বছৰ। খালি ইলেকশ্যনৰ কাৰণে ঘৰৰ পৰা যোৱাকালি আহিলোঁ, 2-3 দিন তাকে মই গুচি যাওঁ। মোৰো মনটো বেয়া আছে। আমি তেখেতৰ মানে আত্মা সদগতি আৰু আপোনালোকে আহিছে আশাকালি যিটো গোট, সেই গোটৰ ব্যৱস্থাৰ কাৰণে আমাৰ পাৰ্টিৰো এতিয়া মিটিং আৰম্ভ হ'ব 11টাত, মই ওলাই যাম, নিশ্চয় গুৰুত্ব দিব লাগিব। দুজন প্ৰাৰ্থী আছে, যাক দিওঁ দিব লাগিব। আপোনালোকে আহিছে এইটো ব্যৱহাৰ আমি চিন্তা কৰিম, মহিলা হিচাপে বিবেচনা কৰিব আৰু বিশেষকৈ আদিবাসী মহিলা হিচাপে। মহিলা মানুহ আৰু এক্সপিৰিয়েঞ্চ থকা মানুহ কৰোণা আছিলে, সেইটো কাৰণে বিবেচনা কৰা যাব। ঠিক আছে, ধন্যবাদ দাদা, থেংক ইউ।